চলুখোৱাৰ মোৰ ছোৱালীক নিবলৈ আহি আছিলোঁ গুৰুকুল কলেজৰ পৰা। সি মানে যিটো টমটমত উঠিছিলোঁ, আহি লৈ মোক এই টাৰ্ণিংটোত ৰখাই দি সি মোক দম দিছে যে আপুনি নামি যাওক, মই ইয়াৰ পৰা আগলৈ নাযাওঁ। কৈছোঁ কিয়, মোক সেইখিনি নমাই দি থৈ আহা। কৈছে নাই মই নাযাওঁ। কৈছোঁ কিয় তেনেকুৱা কৈছে, কৈছে আপুনি কোন মোক তেনেকৈ ক'বলৈ। কৈ পেলাই মই নামি যাওঁতেই কৈছোঁ তোমাক তেতিয়াহ'লে মই পইচা নিদিওঁ, তুমি যদি মোক থৈ নাহা। সি লগে লগে মোক এক্স মানে মাৰিছে, মই মতালি কৰি মোক দম দিছে আৰু মাৰিছে। সেইটোৱে, আজিকালি পৃথিৱীখন এনেকুৱা হৈছে যে মানে এই টমটমলাবোৰ এনি টাইম ড্ৰাগছ খাই থাকে, এনেকুৱা কাৰণেই হৈছে এইটো ঘটনা। এইমাত্ৰ মই দেখিলোঁ এগৰাকী মহিলা কান্দি কুটি আহিছে মোৰ ওচৰলৈ, আহি পেলাই কৈছে যে টমটমালাটোৱে তেওঁ চৰ এটা মাৰি দিলে। আহি পেলাই সুধিছোঁ যোনজন টমটমালা আহিছে, সি মদৰ ড্ৰাগছৰ নিচাত ক'বই নোৱাৰে, দিলে ন দুপাত চৰ মাৰি। আৰু সেই সম্ভ্ৰান্ত পৰিয়ালৰ তেওঁ এগৰাকী মহিলা নয়ন বৰা প্ৰফেচাৰ কচুলুকা, আমাৰ প্ৰাক্তন অধ্যাপক আছিল নগৰ কলেজৰ, তেওঁ বাৰীকক যদি ছিকিউৰিটি নহয় তেনেহ'লে টমটমালে লাখ লাখ ঘূৰিছে, তেওঁলোকৰ প্ৰশাসনে কি দাল দিব? সদায় কৈ আছে যে ধৰে পুলিচৰ থানা পৰা এৰি দিয়ে, এই ড্ৰাগছ খাই পেলাই গোটেই টমটমালা চল নাই, মাইকী মানুহৰ অৱস্থা আছে নাই, কোনোবা এটা পুৰুষক হাত দিছে এইটো বেলেগ কথা। আজি গাভৰু মাইকী মানুহ এজন ৰাজপথৰ মাজত হাজাৰ মানুহৰ মাজত দুই চৰ মাৰি দিলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।